মোৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলোৱে ভালে আছা তো আজি আকৌ তোমালোকৰ বাবে লৈ আহিছোঁ এটি নতুন ভিডিঅ' আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যিখন তোমালোকৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এছামিছ ছাবজেক্ট আছে সেই ছাবজেক্টখনৰ প্ৰথমতে দিয়া আছিল ধনৰ ব্যৱহাৰ সেই পাৰ্টিৰ আমি পাৰ্ট ওৱান আৰু পাৰ্ট টু ভিডিঅ' আলোচনা কৰিছোঁ সেই ভিডিঅ'বোৰত এক নম্বৰী দুই নম্বৰীৰ লগতে তিনি নম্বৰী আৰু সাৰাংশ আলোচনা করছো তোমালকে ভিডিঅ'ৰ ভিডিওর ডিসক্রিপশনত পার্টোর লিংক দিয়া থাকিব তোমালকে চাই লবা তো আজি আলোচনা কৰিম চাৰি নম্বৰ আৰু পাঁচ নম্বর প্ৰশ্ন উত্তৰ পাঁচ নম্বৰ থকা প্ৰশ্ন সমূহ তো চাওয়া প্রথম প্ৰশ্ন দিয়া আছে ধন গতিবলৈ উজু কিন্তু ৰাখিবলৈ টান এই কতাহার সার ব্যাখ্যা কৰা চোৱা উত্তৰত দিয়া আছে ধন গতিবলৈ উজু কিন্তু ৰাখিবলৈ টান কতাহার অতি হারমর্মপূর্ণ জগতৰ সকলোবোৰ মানুহে ধন উপাৰ্জন কৰে কিন্তু দুই চাৰিজনহে ধনাবদ্ধ হয় বহুতে বিবেচনা কৰে যে যাৰ সৰহ আৰ্জন তাৰ পক্ষে ধনাবদ্ধ হোৱাটো বা ধনাবদ্ধ হোৱা টান কথা নহয় কিন্তু পৃথিৱীৰ দৃষ্টান্তলৈ চালে এই কথাষাৰ মিছা ধৰা পৰে সৰহ উপাৰ্জন কৰিও অত্যন্ত ঋণৰ বোজা মূৰত লৈ প্ৰাণ এৰা মানুহ জগতত পোৱা যায় আকৌ অলপীয়া উপাৰ্জনেৰে ধনাবদ্ধ হোৱা মানুহৰ বহুতো আছে গতিকে আৰ্জনৰ কম বেছি মানুহ চহকী বা দুখীয়া নহয় ধনৰ সহজ বা অসজ ব্যৱহাৰৰ পৰাহে হয় এই কথাখিনিত কৈছে তোমালোকৰ যে জগতৰ প্ৰায়বোৰ মানুহে বা সকলোবোৰ মানুহে কি কৰে ধন উপাৰ্জন কৰে টকা উপাৰ্জন কৰে কিন্তু তাৰ ভিতৰত দুই চাৰিজনহে কি হয় ধনাবদ্ধ হয় বা ধনী হয় বা চহকী হয় বহুতো বিবেচনা কৰে যে যিয়ে ইনকাম কৰে বেছি যিয়ে ধন সংগ্ৰহ বেছি কৰিব পাৰে সেইসকল মানুহে বা সেইসকল মানুহৰ পক্ষে ধনী হোৱাটো বা ধনাবদ্ধ হোৱাটো টান কথা নহয় বা ডাঙৰ কথা নহয় কিন্তু যদি তোমালোকে পৃথিৱীৰ দৃষ্টান্তলৈ চোৱা কি কৰিবা ধৰা পৰিব বা এই কথা মিছা বুলি প্ৰমাণ হ'ব যে যিসকলে টকা ইনকাম কৰে সেইসকল অকল ধনী নহয় পৃথিৱীৰ প্ৰায়ভাগ মানুহে কি কৰে টকা ইনকাম কৰে বা ধন সংগ্ৰহ কৰে ইয়াৰ ভিতৰত দুই চাৰিজন মানুহে পৃথিৱীৰ ভিতৰত মানে ধনী বুলি খ্যাত অৰ্জন কৰিব পাৰে গতিকে কোৱা হৈছে যে ধন উপাৰ্জনৰ ওপৰত নিৰ্ভৰ নকৰে ধনাবদ্ধ হোৱাটো ধনাবদ্ধ হোৱাটো নিৰ্ভৰ কৰে মানুহৰ ধন সহজ বা অসজ ব্যৱহাৰৰ পৰাহে তাৰপিছত চোৱা দুই নম্বৰ প্ৰশ্ন দিয়া আছে অশিক্ষিত মানুহে ধন খৰচ কৰাৰ কৌশল সম্পৰ্কে কেনে ধাৰণা কৰে লিখে উত্তৰটো চোৱা জীয়াই থাকিবলৈ ধন অপৰিহাৰ্য অংগ বুলি ক'ব পাৰি এই ক্ষেত্ৰত ধনী দুখীয়া বুলি কোনো কথা নাই বা কথা নাই সকলোৰে ধন আৱশ্যক হয় আয় অনুসারি ধন খরচ করা উচিত ধন খরচ করার কিছুমান কৌশল থাকে ধনের ব্যবহার প্রার্থী সত্যনাথ দেবে অশিক্ষিত মানুহে ধন খরচ করার কৌশল সম্পর্কে আলোচনা করেছে অশিক্ষিত সামান্য মানুষের মনত ধন খরচ করা এটা মহতালির কাম অশিক্ষিত লোকে ধনীক স্বয়ং ঈশ্বর যেন দেখে সিহতে ধনির অত্যাচারক তারপি চা সিহতে কি করে ধনির অত্যাচারক প্রতাপ বলে কুকর্ম ধেমালি বলে আর ধনীর মার কিলক আদর বুলি ভাবে এনে লোকৰ কি ভাল কি বেয়া বোধ নাই মান অপমানের জ্ঞান নাই এনে নির্ভত লোকর প্রশংসা পাবলে হিতি জ্ঞানক ঠেলি থই অযুগত খরচ করে দুঃখ মাতি আনে সি সে হি যে নিচাই নির্ভত এক ধনিষ্ঠাও সন্দেহ নাই তো কথাখান তোমালকে বুজি পাইছা কি করে অশিক্ষিত লোকসকলে ধনীসকলক অধিক সন্মান দিয়ে সেইসকলক কুকৰ্ম বা খেলা কুকৰ্মক বা গালি গালাজক তেওঁলোকে আশীৰ্বাদ বা ধেমালি বুলি ভাবে তোমালোকে নিশ্চয় বুজি পাইছা আৰু তাৰপিছত চোৱা তিনি নম্বৰ অসাজ বৃত্তিদাৰী কৃপণ লোকৰ জীৱন প্ৰণালী কেনেকুৱা হয় আলোচনা কৰা উত্তৰত চোৱা সমাজত কৃপন লোকৰ জীৱন প্ৰণালী সাধাৰণ লোকৰ জীৱন প্ৰণালীৰ সৈতে পাৰ্থক্য পৰিলক্ষিত হয় কৃপন লোকে ওৰেটো জীৱন কেৱল ধন উপাৰ্জন কৰোতে ব্যস্ত থাকে সমাজত একে কিছুমান অহজ বৃত্তিধাৰী লোক আছে যাৰ জীৱন প্ৰণালী সৰ্বসাধাৰণৰ পৰা পৃথক অহজ বৃত্তিধাৰী কৃপন লোকে সদায় আনৰ খৰচত অসন্তু অসন্তুষ্ট থাকে ভাল বস্তু খাবলৈ ভৰ অবিলাস কিন্তু নিজৰ ধন ব্যয় কৰিব বা কৰি নাখায় নিজৰ ঘৰত সদায় এখন আঞ্জা কিন্তু লোকৰ ঘৰত পাঁচখন বিচাৰে নিজৰ কামত খোজ কাঢ়ি এদিনৰ বাট যায় লোকৰ কামত বাহন নহ'লে এখজো নলেৰে সিহঁতে ঘৰতে খাৰলিৰে ভাত খাই আন লোকৰ আগত গুহৰ ব্য়া কৰে এওঁলোক সামান্য বস্তু এটাক উম বৰকীয়া নাম দিয়ে যেনে বগা খাটক পালেং বগা কাঁহীক মাইহাং আৰু ফটা কথাক নিহালি বুলি ব্খা কৰে এই কথাখিনি তোমালোকে বুজিয়ে পাইছা যে কিপোন লোকে কিশোৰত ধন খৰচ নকৰে আৰু সদায় পৰৰ ওপৰত নিৰ্ভৰ কৰে ভাল মানে ভাল খাদ্য খাব বিচাৰে মাছ মাংস খাব বিচাৰে যদিও নিজৰ টকা খৰচ নকৰে বেলেগৰ ঘৰত খায় সদায় আৰু যদি নিজৰ ঘৰত কিবা মানে খাইছে বেলেগৰ মুখৰ আগত বৰ ডাঙৰ ডাঙৰ কথা কয় ফুৰে যে মই ই খাইছোঁ সি খাইছোঁ আঞ্জা খাইছোঁ তাৰপিছত চোৱা তোমালোকে মানুহে ঋণক পাপৰ লগত তুলনা কৰে উত্তৰতোৎ চোৱা দিয়া আছে আচলতে আৰ্জনতকৈ সৰহ পৰিমাণ খৰচ কৰিলে মানুহৰ ঋণ হয় তোমালোকে বুজি পাইছা কি কৰে উপাৰ্জনতকৈ যদি বেছি পৰিমাণে খৰচ কৰা হয় তেনেহ'লে মানুহৰ ঋণ নিশ্চয় হ'ব মানুহে ঋণক পাপৰ লগত ৰিজায় কটাহাৰ যুক্তিসংগত কাৰণ পাপী মানুহৰ দৰে ঋণী মানুহ ঋণী ঋণে মানুহক বা মানুহেও সমাজত লাঞ্চনা ভোগ কৰিব লগা হয় ঋণী মানুহে সমাজত গৰিহণা পায় মান মৰ্যাদা হেৰুৱায় ঋণক বেদীৰ লগত তুলনা কৰা হয় কাৰণ বেদীয়ে যেনেদৰে মানুহৰ তেজ মাংস ক্ষয় কৰে ঋণেও ক্ষয় কৰে ঋণ কৰিলে মানুহৰ খৰচো বাঢ়ে কাৰণ দুখৰ ধন খৰচ কৰোঁতে মনত যেন চিন্তা হয় ঋণৰ ধন খৰচ কৰোঁতে তেনে চিন্তা নহয় ঋণৰ ঋণ কৰা ধন খৰচ কৰোঁতে মনত চেংগা নালাগে ধাৰ কৰা ধন মানুহে ওৱাদানিকৈ খৰচ তাৰপিছত চোৱা খৰচ কৰে এবাৰ ঋণ কৰিলে ই মানুহৰ স্বভাৱত পৰিণত হয় সেয়েহে ঋণক মানুহে পাপৰ লগত তুলনা কৰে কথাখিনি বুজি পাইছা বুজি নাপালে কমেণ্ট কৰিবা পুনৰাই বুজাই দিবলৈ চেষ্টা কৰিম তাৰপিছত চোৱা পাঁচ নম্বৰ ধন সুখ ভোগৰ উপায় নহয় স্বয়ং ধনেই সুখ বেয়া কৰা উত্তৰটো উত্তৰত চোৱা উক্ত বাক্যহাৰী সাহিত্যসৰপত সন্নিৱিষ্ট সত্যনাথ বৰাদেৱৰ দ্বাৰাই বিৰচিত ধনৰ ব্যৱহাৰ নামৰ পাতৃৰ পৰা উৎকলিত কৰা হৈছে সংগতি চোৱা সমাজত কৃপোন লোকৰ ধনৰ প্ৰতি থকা মহৰ কথা বৰ্ণনা প্ৰসংগত উক্ত বাক্যহাৰী অৱতাৰণা কৰিছে ব্যাখ্যা সমাজত এনে কিছুমান কৃপোন লোক আছে যিবিলাকে কেৱল ধনৰ নিমিত্তেই ধন ঘটায় তেওঁলোকৰ আন কোনো অভিপ্ৰায় নাই ধনৰ পৰিমাণ বাঢ়িলে সিহঁতৰ আনন্দৰ সীমা নাইকিয়া হয় সিহঁতে ভাবে ধন যেন হুক ভগৰ উপায় নহয় স্বয়ং ধনেই হুক ধনৰ সৎ ব্যৱহাৰ কৰিব নাজানে কেৱল ধনৰ নামত উদ্ধাউল হৈ থাকে ধন চকুৰে চাই থাকিয়েই আনন্দ লয় ধন খৰচ কৰি নিজৰ প্ৰয়োজনীয় বস্তু কিনিবলৈ টান পায় নিজৰ ল'ৰা ছোৱালী বা পৰিয়ালৰ আন সদস্যৰ কাৰণে ধন খৰচ কৰিবলগীয়া হ'লে সিহঁতে মৰি যোৱা যেন পায় কিয়নো এনে লোকে ধনকে প্রকৃত সুখ বুলি ভাবে আৰু কেবল ধন উপাৰ্জন কৰি উপাৰ্জন কৰাই সিহঁতৰ ধৰ্ম তো কৈছে যে কৃপন লোকে কি করে ও জীৱনটো বা গোটে জীৱন ধন কৰে করে আন কোনো উপায় নাই তেওঁলোকে কি করে ধনক বা ধন যে ভোগৰ কাৰণে বা ভোগ নিবাৰণ কৰাৰ কাৰণে যে মানুহে ধন উপাৰ্জন কৰে সেই কথা সিহঁতে বুজি নপায় বা নেমানে সিহঁতে ধন সাঁচি ৰখাটোৱে ভাল পায় আৰু ধনক স্বয়ং ধনে তেওঁ ধনকে তেখেতে মানে সুখ বুলি ভাবে তো মই মোৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকল প্ৰশ্নোত্তৰ তোমালোকৰ শেষ পাইছে আগৰ ভিডিঅ'বোৰ তোমালোকে চাই ল'বা মই ভাবোঁ এইকেইটা তোমালোকক যিকেইটা প্ৰশ্নোত্তৰ দিয়া হৈছে যদি তোমালোকে ভালকৈ পঢ়া ইয়াৰ ভিতৰত হাণ্ড্ৰেড টু হাণ্ড্ৰেড পাই যাবা তো আজিলৈ এইখিনিয়ে নেক্সট ভিডিঅ'ত আমি দ্বিতীয় অধ্যায় আলোচনা কৰিম ত' ভিডিঅ'টো ভাল লাগিলে লাইক এটা দিবা আৰু যদি চেনেলটোত নতুন হৈ থাকা ছাবস্ক্ৰাইব কৰি ৰাখিবা ধন্যবাদ